নমস্কাৰ বন্ধু বান্ধৱী সকল ট্রাই ফেবলৈ স্বাগতম আজি লৈ আহিছো আপোনালোকৰ কাৰণে এটা শর্ট ভিডিও এজোৰ চাওকচোন এইখন আসলে সিঙ্গল চাদৰ আহিছে কটন নুনি সিঙ্গল চাদৰ লব পাৰিব 1350 টকাত 1350 লব পাৰিব এখন চাদৰ খুবেই ধুনিয়া কটন নুনি সিঙ্গল চাদৰ এই চাদৰ বিলা গিফট পারপাজৰ কাৰণেও খুব ভাল হয় এনেকুৱা ধৰণৰ চাদৰ আমাৰ তাত আৰু বহুত আছে বহুত বিলা কালেকশন পাব আমি প্রতিটো ভিডিওতে বিভিন্ন বিভিন্ন ধৰণৰ কাপোৰ আপোনাক দেখাবলৈ যত্ন কৰি আছো আপোনাকে আমাৰ এই ধৰণৰ ভিডিও বিলাক চাই কেনেকুৱা পাইছে নিশ্চয় আমাক কমেন্টৰ যোগেদি জনাব আৰু যি সকলে আমাৰ ভিডিও চাই অলপ হলো ভাল পাইছে এবাৰ হলো লাইকৰ বটনটো টিপি যাব কাৰণ আমি আপোনাকৰ লাইক বিলাকৰ কাৰণে ৰৈ থাকো এজোৰ এখন সিঙ্গল চাদৰ খুব ধুনিয়া 1350 টকাত লব পাৰিব এজোৰ আহিছে অন্য এজোৰ কাপোৰ এজোৰ খুব সুন্দৰ এজোৰ গাড়ী দিয়া মিক্স গাড়ী দিয়া মিক্স নুনি গাড়ী দিয়া মেখেলা চাদৰ হেণ্ডলুমৰ হয় 1650 টকাত ল'ব পাৰিব এই কাপোৰযোৰ খুবেই সুন্দৰ ৰেডি টু ৱেৰ আছে কোনো ধৰণৰ টেনচন নাই সম্পূৰ্ণ অসমৰ ভিতৰত আমাৰ শ্বিপিং ফ্ৰী আছে গতিকে আপোনালোকে সম্পূৰ্ণ অসমৰ ভিতৰত 1650 টকাতে এই কাপোৰযোৰ ল'ব পাৰিব সম্পূৰ্ণ গুৱাহাটী চিটিৰ ভিতৰত আমাৰ কেছ অন ডেলিভাৰী ব্যৱস্থা আছে গতিকে আপোনালোকে গুৱাহাটী চিটিৰ ভিতৰত থাকিলে কেছ অন ডেলিভাৰী ব্যৱস্থা কৰিব পাৰিব এইযোৰ খুব সুন্দৰ আহিছে গাড়ী দিয়া মেখেলা চাদৰ এইযোৰ আহিছে মাত্ৰ 1800 টকাত 1800ত ল'ব পাৰিব এই গাড়ী দিয়া মেখেলা চাদৰযোৰ খুবেই সুন্দৰ ফিনিচিঙৰ কাপোৰ আৰু খুব ধুনীয়াকৈ দহি বাতি মেখেলা চিলাই চাইড পটি লগাই ধুনীয়াকৈ কৰি থোৱা আছে অকল ব্লাউজটো চিলালেই আপোনালোকে পিন্ধিব পাৰিব এইযোৰ খুব সুন্দৰ 1800 টকাত ল'ব পাৰিব সোনকালে সোনকালে বুকিং কৰিব স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নম্বৰত আমাৰ হোৱাটছআপ নম্বৰটো হৈছে 9435646653 এইখন হৈছে মেখেলাখন স্ক্ৰীনশ্বটটো লৈ এই হোৱাটছআপ নম্বৰটোত আপোনালোকে কাপোৰযোৰ পঠাই দিলে কাপোৰযোৰ ল'ব পাৰিব এইযোৰ খুব সুন্দৰ এযোৰ কাপোৰ মূল্য হৈছে মাত্ৰ 1800 টকা এইযোৰ আহিছে ষ্টেপুল কটনৰ খুব এটা ধুনীয়া কালাৰ কম্বিনেশ্যনত এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 1700 ৰুপিজত আৰু খুব লাইট ৱেইট খুব ধুনীয়া কপাৰ গুণাৰ ওপৰত আকৌ বেবি পিংকৰ মিনা কৰা আছে খুব ধুনীয়া এই কাপোৰযোৰ 1700ত ল'ব পাৰিব কপাৰ গুণা ব্লেকৰ ওপৰত খুব ধুনীয়াকৈ ফুটি উঠে এইখন হৈছে মেখেলাখন ব্লাউজ পিচ থাকিব প্ৰতিযোৰ কাপোৰতে ব্লাউজ পিচটোত চিম্পলকৈ পটি আছে আৰু বুটা থাকিব গোটেই গাতে খুবেই ধুনীয়া এই কাপোৰযোৰ আৰু এই লাইট ৱেইট ষ্টেপুল কটনৰ কাপোৰবিলাক আপোনালোকে পিন্ধি খুব কমফৰ্ট পাব আৰু হোম ৱাচেবলো হয় এইযোৰ খুব সুন্দৰ কাপোৰ এইযোৰ আপোনালোকে ল'ব পাৰিব 1600 টকাত খুবেই সুন্দৰ কাপোৰ হোৱাইট এণ্ড গ্ৰে কণ্ট্ৰাষ্টত আহিছে এই কাপোৰযোৰ চাওকচোন খুব সুন্দৰ এটা ডিজাইনৰ আৰু এই কাপোৰযোৰ যিহেতু সম্পূৰ্ণ ষ্টেপুল কটনৰ হয় আৰু সূতা ফুলেদি কৰা আছে এইযোৰ ৱাচেবলো হ'ব গতিকে কোনো ধৰণৰ টেনচন নাই মাত্ৰ 1600 টকাত ল'ব পাৰিব এই কাপোৰযোৰ স্ক্ৰীনশ্বটটো ৰাখি থ'বলৈ নাপাহৰিব আৰু এই কাপোৰবিলাক যিহেতু আমাৰ হেণ্ডলুমৰ কাপোৰ গতিকে লিমিটেড ষ্টক থাকে যেনেকৈ মেচিন মেড কাপোৰ একেধৰণেৰে বহুত হাজাৰ পিচ আহি যায় আমাৰ হেণ্ডলুমৰ কাপোৰবিলাক কিন্তু এযোৰ দুযোৰকৈহে আহি থাকে গতিকে আপোনালোকে বুকিং কৰোঁতে সোনকাল কৰিব এইটো হৈছে ব্লাউজ পিচটো খুবেই সুন্দৰ 1600 টকাত এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব এযোৰ আহিছে খুব ধুনীয়া এযোৰ কাপোৰ খুবেই সুন্দৰ ফিনিচিঙৰ কাপোৰযোৰ চেল্ফ বৰ্ডাৰ আছে ল'ব পাৰিব আপোনালোকে 2300 টকাত এই কাপোৰযোৰ যথেষ্ট সুন্দৰ ইয়াত পটিটো এক্সট্ৰাকৈ লগোৱা নহয় ই একেবাৰে লগতে বৈ দিয়া থাকে খুব ভাল লাগে এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 2300 টকা 2300ত ল'ব পাৰিব আপোনালোকে এইখন হৈছে মেখেলাখন যথেষ্ট সুন্দৰ আৰু আহল বহল হয় ব্লাউজ পিচটো চিম্পলকৈ আছে
এজোৰ খুব সুন্দৰ অন্য এজোৰ কাপোৰ এজোৰ আহিছে স্টেপল কটনৰ ওপৰতে কিং খাপ ডিজাইনত এজোৰ 2600 টকাত আপোনালোকে ল'ব পাৰিব খুবেই সুন্দৰ আৰু হেভি কামৰ হয় কাপোৰজোৰ আৰু এজোৰ কাপোৰটো সম্পূৰ্ণ সুতা ফুলৰ আছে গতিকে এজোৰ কাপোৰ আপোনালোকে ৱাশ কৰিব পাৰিব কোনো টেনচন নাই আমাৰ আসলে হাড়ি কালেকশনও আছে গতিকে হাড়ি কালেকশনৰ আমি ভিডিও লৈ আহিম আপোনালোকৰ কাৰণে হাড়িৰ ওপৰত কাৰবাৰ ইন্টাৰেষ্ট আছে যদি নিশ্চয় আমাক কমেন্টৰ যোগেদি জনাব কাৰণ আমি আমাৰ হাড়ি কালেকশনও আছে আমি হাড়ি খুব কম দেখুৱা হয় কিন্তু অতি সোনকালে আমি হাড়িৰো কালেকশন লৈ আহিম আপোনালোকৰ কাৰণে যদি আপোনালোকে কমেন্ট কৰে যে আপোনালোকে হাড়ি চাব বিচাৰিছে নিশ্চয় কমেন্ট কৰিব এইযোৰ আহিছে খুব ধুনীয়া এযোৰ কটন কেঁচা পাটৰ কাপোৰ এইযোৰ ল'ব পাৰিব 4800 খুবেই সুন্দৰ 4800 টকাৰ ৰেডি টু ৱেৰ আছে এই কাপোৰযোৰ খুবেই সুন্দৰ এই কাপোৰযোৰ গ্ৰে কালাৰৰ ওপৰত গ্ৰে কালাৰৰ ওপৰত মুগা কালাৰ আৰু হোৱাইটেদি কাম কৰা আছে এই কাপোৰযোৰ মেখেলাখন আঁঠুৰ ওপৰলৈকে কাম থাকিব খুবেই সুন্দৰ এই কাপোৰযোৰ 4800 আপোনালোকে ল'ব পাৰিব সোনকালে সোনকালে বুকিং কৰিব স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নম্বৰত আমি প্ৰায়ে কৈ থাকোঁ যে আমাৰ হেণ্ডলুমৰ কাপোৰবিলাক লিমিটেড ষ্টক থাকে গতিকে আপোনাৰ পচন্দৰ কাপোৰযোৰ যাতে অইনৰ হাতত গুচি নাযায় তাৰ আগতেই আপোনালোকে অনুগ্ৰহ কৰি স্ক্ৰীনশ্বটটো পঠাই কাপোৰযোৰ বুক কৰি ল'ব এইযোৰ খুবেই সুন্দৰ ধূপছায়া কালাৰত আহিছে খুবেই ভাল লাগিছে আনকমন মাৰ্চাৰাইজত কেঁচাপাত বোৱা এই কাপোৰযোৰ সম্পূৰ্ণ ঘিচা সূতাইদি কাম কৰা আছে ওপৰত খুবেই ধুনীয়া এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব বৰ্তমান 4800 টকাত ল'ব পাৰিব এই কাপোৰযোৰ মাৰ্চাৰাইজত কেঁচাপাত বোৱা খুবেই সুন্দৰ ফিনিচিঙৰ কাপোৰ এখন আছে মেখেলাখন ব্লাউজ পিচটো চিম্পলকৈ পটি এটা থাকিব এইযোৰ পাৰ্পল কালাৰত আহিছে খুবেই ধুনীয়া এযোৰ কটন কেঁচাপাতৰ কাপোৰ এইযোৰ অফাৰ প্ৰাইজত আছে বৰ্তমান আপোনালোকে এই কাপোৰযোৰ ল'ব পাৰিব 4400 টকাত 4400 ৰেডি টু ৱেৰ এই কটন কেঁচাপাতৰ কাপোৰযোৰ আপোনালোকে সোনকালে বুকিং কৰিব লিমিটেড ষ্টক আছে এই কাপোৰযোৰৰ খুবেই সুন্দৰ আৰু যথেষ্ট সুন্দৰকৈ আপোনাৰ দহি বাতি থোৱা আছে হোৱাইট আৰু মুগা কালাৰ দি কৰা আছে এইখন হৈছে মেখেলাখন এইধৰণে আমি সৰু সৰুকৈ আপোনালোকৰ কাৰণে অলপ অলপকৈ কালেকশ্যন লৈ আহিছোঁ আপোনালোকে আমাৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পাইছে নিশ্চয় কমেণ্ট কৰিব আৰু আমাৰ যিসকলে আমাৰ ইউটিউব চেনেলত প্ৰথমবাৰ আহিছে অনুগ্ৰহ কৰি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব কাৰণ আপোনালোকে ছাবস্ক্ৰাইব কৰি থাকিলে থ'লেহে আমাৰ ভিডিঅ'বিলাক পিছলৈকে চাই থাকিব পাৰিব আৰু কমেণ্ট কৰি জনাব আপোনালোকে আৰু কেনেকুৱা ধৰণৰ কাপোৰ চাবলৈ বিচাৰে এইযোৰ আহিছে খুব সুন্দৰ এযোৰ মিচিং মেখেলা চাদৰ খুবেই সুন্দৰ পদ্মিনী সূতাইদি কাম কৰা আছে এই কাপোৰযোৰ কাপোৰযোৰৰ মূল্য হৈছে বৰ্তমান 4200 টকা 4200 ল'ব পাৰিব এই কাপোৰযোৰ যথেষ্ট সুন্দৰ আৰু পদ্মিনী সূতাৰ এই কাপোৰবিলাক আপোনাৰ ৱাশ্বেবল হয় কোনো টেনচন নাই আৰু এই কাপোৰযোৰ ইউনিক হয় কাৰণ মিচিং কাপোৰবিলাক ৰিপিটেড প্ৰডাক্ট নাহে ছেইম ৰিপিট কৰা নহয় ছেইম ডিজাইনটো বা চেষ্টা কৰিলেও অলপ বেলেগ হৈ যায় এইযোৰ খুব সুন্দৰ কাপোৰ এই কাপোৰযোৰ আপোনালোকে 4200 ল'ব পাৰিব 4200 টকা আজিৰ ভিডিঅ'ত আমি ইমানখিনিয়ে দেখালোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰিব আৰু লাইক কৰি দিবলৈ নাপাহৰিব আৰু যিসকলে এনেকুৱা ধৰণৰ চাব বিচাৰে নিশ্চয় আপোনালোকৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰি দিব আজিলৈ আহিছোঁ গুড নাইট শুভৰাত্ৰি ধন্যবাদ থেংক ইউ